ব্ৰেকিং নিউজ গুৱাহাটীত দুৰ্ধৰ্ষ গাড়ী চুৰি চক্ৰ উৎখাত কৰা হৈছে ছটা দুৰ্ধৰ্ষ গাড়ী চুৰক আটক কৰিছে আৰক্ষীয়ে মহানগৰীৰ ভিন্ন প্ৰান্তত অভিযান চলাই আটক কৰা হৈছে এই গেংটোক জব্দ কৰা হৈছে কেইবাখনো চুৰি গাড়ী চেণ্ট্ৰেল এছ অ' জি আৰু গীতানগৰ আৰক্ষীৰ যুটীয়া অভিযানত জালত পৰে এই গাড়ী চুৰিৰ গেংটোক এটা বৃহৎ গাড়ী সৰবৰাহকাৰী চক্ৰই জাল পাতিছিল গুৱাহাটী মহানগৰীত ফাইনেন্সৰ গাড়ী গৰাকীৰ পৰা ক্ৰয় কৰি নি চুবুৰীয়া ৰাজ্য নাগালেণ্ড অৰুণাচলত বিক্ৰী কৰি আহিছিল এই চক্ৰটোৱে এগ্ৰিমেণ্ট কৰি গাড়ী ক্ৰয় কৰাৰ পিছতো গাড়ীগৰাকীক ইনষ্টলমেণ্টৰ ধন নিদিয়ে এই চক্ৰটোৱে যাৰ ফলত দিছপুৰ পাণবজাৰ গীতানগৰ থানাত এই চক্ৰটোৰ বিৰুদ্ধে ৰুজু কৰা হৈছিল গোচৰ বহুকেইজন ভুক্তভোগীয়ে কাষ চাপিছিল আৰক্ষীৰ আটকাধীন এই ব্যক্তিকেইজনৰ ভিতৰত ইতিমধ্যে দুজনক গ্ৰেপ্তাৰ কৰা হৈছে গাড়ী সৰবৰাহৰ অভিযোগত হাতীগাঁও আৰু বেলতলাৰ পৰা গ্ৰেপ্তাৰ কৰা হয় দীপ ৰয় আৰু দেৱজিৎ ভট্টাচাৰ্যক বৰ্তমানেও গাড়ী সৰবৰাহকাৰী চক্ৰটোৰ বিৰুদ্ধে অভিযান অব্যাহত ৰাখিছে আৰক্ষীয়ে এটা বৃহৎ গেং উৎখাত কৰা হৈছে মহানগৰীত এই গেংটোক উৎখাত কৰা হৈছে ছয় দুৰ্ধৰ্ষ গাড়ী চুৰক আটক কৰিছে আৰক্ষীয়ে ইয়াৰে দুজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে মহানগৰীৰ ভিন্ন প্ৰান্তত অভিযান চলাই আটক কৰা হৈছে এই গেংটোক জব্দ কৰিছে কেইবাখনো চুৰি গাড়ী চেণ্ট্ৰেল এছ অ' জি আৰু গীতানগৰ আৰক্ষীয়ে যুটীয়াভাৱে অভিযান চলাই মহানগৰীৰ কেইবা স্থানৰ পৰা এই ছটা গাড়ী চুৰক আটক কৰিছে এটা বৃহৎ গাড়ী সৰবৰাহকাৰী চক্ৰই জাল পাতিছিল গুৱাহাটী মহানগৰীত ফাইনেন্সৰ গাড়ী গৰাকীৰ পৰা ক্ৰয় কৰি নি চুবুৰীয়া ৰাজ্য নাগালেণ্ড মণিপুৰ অৰুণাচলত বিক্ৰী কৰিছিল এই চক্ৰটোৱে এগ্ৰিমেণ্ট কৰি গাড়ী ক্ৰয় কৰাৰ পিছতো গাড়ীগৰাকীক ইনষ্টলমেণ্টৰ ধন নিদিয়ে এই চক্ৰটোৱে যাৰ ফলত দিছপুৰ পাণবজাৰ গীতানগৰ ইত্যাদি কেইবাখনো থানাত এই চক্ৰটোৰ বিৰুদ্ধে ৰুজু কৰিছিল ভুক্তভোগী বহুকেইজন ব্যক্তিয়ে আটকাধীন ব্যক্তি এই চোৰকেইটাৰ ভিতৰত ইতিমধ্যে দুটাক গ্ৰেপ্তাৰ কৰা হৈছে হাতীগাঁও আৰু বেলতলাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে দীপ ৰয় আৰু দেৱজিৎ ভট্টাচাৰ্যক বৰ্তমান জেৰা অব্যাহত ৰখা হৈছে গাড়ী সৰবৰাহকাৰী চক্ৰৰ বিৰুদ্ধে অভিযান তীব্ৰতৰ কৰি তোলা হৈছে এই কোম্পানীটোৱে মানে মাহে মাহে আমাক 35,000 টকা দিম বুলি কৈ গাড়ীখন লৈ গৈছে লৈ যায় আজি নিউজত দেখা পাইছোঁ যে মানে চুৰ কৰি কেনে গাড়ীবিলাক বুদ্ধি কৰি ইয়াৰ পৰা লৈ যায় বিক্ৰী কৰে এতিয়া আহি থানাত ক'লোঁ যে কি কৰিব তেওঁলোকেহে জানে এতিয়া আমি জি পি এছ লগাই লগাই গাড়ীবিলাক দিছোঁ জি পি এছ দেখাই আছে যে মণিপুৰ থানাৰ ওচৰত আছে তেওঁলোকক ক'লোঁ যে আপোনালোকে অলপ মানে মণিপুৰ থানাত যোগাযোগ কৰক কৰি কেনে আমাৰ গাড়ীখন আছে নে নাই অলপ খবৰ লওক কৈছে নহ'ব আমাৰ অলপ মানে দীঘলীয়া প্ৰচেছ হ'ব আমিতো নোৱাৰিম তেনেকৈ সেনেকৈ বুলি কৈ আছে 100খনমান গাড়ী গুৱাহাটীৰ পৰা তেওঁলোকে লৈ যাই কিনে মানে মণিপুৰত বিক্ৰী কৰিছে এখন দুখনকৈ লৈ লৈ যায় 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 বিক্ৰী কৰে তেওঁলোকে প্ৰথম যায় সেনাপতিত ষ্টেণ্ড হয় সেনাপতিত মানে তেওঁলোকে বাহৰ পাতি আছে যেন পাইছোঁ তেওঁলোকে গাড়ী লেখা পঢ়া কৰিব ক'ৰ্টত যাব নালাগে তেওঁলোকৰ এগ্ৰিমেণ্ট আছে তাৰমানে তাহাঁতৰ ঘৰত যাব ল'লে এগ্ৰিমেণ্ট ওলাই দিয়ে আপোনাৰ মোৰ নামত এগ্ৰিমেণ্ট মোক ৰুমত দি দিছে মই কৈছোঁ নহয় দাদা আমি ক'ৰ্টৰ পৰাই কৰি লৈ আহিছোঁ আমি মানে এটা গাড়ী কোম্পানীত দিছিলোঁ এইটো আই টি চি আই কোম্পানী বুলি কয় দেৱজিত নামৰ ল'ৰা এটা আহিছিল আহি কিনে আমাৰ লগত এগ্ৰিমেণ্ট কৰিছে এগ্ৰিমেণ্ট কৰাত আজি 3 মাহ হ'ল 2 মাহ পইচাখিনি ভালে ভালে দিছে বাৰু আৰু 1 মাহ আজি 20 দিনমান হ'ল 20 দিনমান পিছৰ পৰা মানে কি হ'ল আপোনাৰ জি পি এছটো মানে ডিছকানেক্ট দেখাই আছে আমাক কেতিয়াবা মানে ডিছকানেক্ট দেখায় কেতিয়াবা মানে ইমাৰ্জেঞ্চি দেখায় এনেকুৱা মানে গাড়ীটো তাতে চলি আছে আমি গম পোৱা নাই গাড়ীটো আছে নে নাই হিমাচল প্ৰদেশৰ মান